মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গোটেট পর্যবেক্ষণ করে আছে আর আমার রাজ বিভাগ মাতির কথা দায়িত্ব দিছে সেই কারণে আমার বিষয়াসক আজ রাতে ছটা বজাতে ইয়াত এই সকল চাইছে মুখ্য সচিব আহিছে গতি আমি এই স্থানটাই এটা উপযুক্ত স্থান বলে ভাবি কারণ তেখেতসকলৰ পৰিয়ালেও অশোণাপুরের বিষয়ে উল্লেখ কৰিছে গতিকে সরকারে আমি চিন্তা করছো যে এনেজন মহান ব্যক্তিক আমি ইয়াত যদি এটা সুন্দৰ পৰিৱেশত তেখেতৰ স্মৃতি যুগমীয়া কৰিব পাৰোঁ তাৰ প্ৰচেষ্টা আৰু সেইকাৰণেই আজি আমাৰ ইয়াত এইখিনিত আমি গোটেই বিষয়টো পৰ্যবেক্ষণ কৰিছোঁ আমাৰ সন্মানীয় বিধায়ক অতুল বৰা ডাঙৰীয়াও ইয়াত উপস্থিত আছে গতিকে আমি সেই প্ৰস্তুতি আৰম্ভ কৰিছোঁ এতিয়া আমি সদ্যহতে চাৰে পাঁচ বিঘা উলিয়াইছো পাইছোঁ আৰু ইয়াত সম্প্ৰসাৰণ কৰিব পৰাত মানে অসুবিধা আছে